তোমাৰ কাৰণে আহল বহল ঘৰ এটা যোগান ধৰিব নোৱাৰিলোঁ। কিয় তেনেকৈ কৈছা? মোক কিবা কথাত বেয়া পাই আছা? নাই, সৰু ঘৰ এটাত এডজাষ্ট হওঁতে তোমাৰ অসুবিধা হ'ব পাৰেতো, সেইকাৰণে আগতীয়াকৈ ক্ষমা বিচাৰিছোঁ। এই ডাইনিংখনত মই অকলে ভাত খাব নোৱাৰোঁ। তই এটা কাম কৰিবি, আজিৰ পৰা মোৰ ভাতকেইটা মোৰ ৰুমতে দি আহিবি। তুমি নোখোৱা? মোৰ পেট ভৰি আছে। ইমান বেছি চিন্তা কিয় কৰে আপুনি? খোৱা লোৱা সময়মতে কৰিলেহে সুস্থ হৈ থাকিব। গভীৰ টোপনিত আছে। ধন্যবাদ প্ৰভু, ল'ৰাটোৰ যে কিবাকে টোপনি অহা হৈছে। বুকুখন কিবা গধুৰ গধুৰ লাগেহে। কি কৰিব, নিজৰ মনটোক নিজে সান্ত্বনা দিব লাগিব। কি হল প্ৰীতম, কেতিয়াবাই সাৰ পালা নেকি? কেতিয়াবাই সাৰ পালো। টোপনি যাবলৈ বৰ চেষ্টা কৰিছোঁ জানানে, একেবাৰে টোপনি যাব পৰা নাই, সেয়ে সেনেকৈ বহি আছো। তুমি ইমান কি চিন্তা কৰি থাকানো, ৰাতি যে টোপনি নহা হৈছে। চিন্তাটোতো হ'বই, সংসাৰ কৰিছোঁ অথচ উপাৰ্জনৰ একো পথেই নাইছোঁ। হ'ব, মই পাপাৰ লগত কথা পাতিম বুলি কৈছোঁ নহয়, আৰু পাপায়ো কৈছে নহয় কিবা এটা ব্যৱস্থা কৰি দিম বুলি। তুমি ইমান চিন্তা কৰি থাকিব নালাগে। আচলতে যেতিয়ালৈকে একো নহয় চিন্তাটোতো থাকিবই দিয়াচোন। হ'ব, মোৰ বিশ্বাস আছে সকলো সমস্যা সমাধান হৈ যাব। চাওঁ, এতিয়া হাঁহি দিয়াচোন। ৰাতিপুৱাই তোমাৰ হাঁহি থকা মুখখন নেদেখিলে মোৰ ভাল নালাগে। কথাবোৰ ময়ো ভাবিছো। মানুহজনৰ মুখখনলৈ চালেই দুখ লাগে, ভালদৰে বুজি পাওঁ তেখেতৰ কথা। সেইবাবে বহু চেষ্টা কৰি পাহৰিবলৈ বিচাৰিলো, তেখেতৰ মুখখন দেখিলে আকৌ মনত পৰে। হেৰা, ঘৰখনত যে কেনেকুৱা এটা পৰিস্থিতি হৈছে নহয়, কোনে কাক বুজাব, কোনে কাক সান্ত্বনা দিব, একো ধৰিব পৰা নাই। এৰা, ঠিকেই কৈছা, সকলো কথা ভাবিলে মনটো কেতিয়াবা ইমান গধুৰ যেন লাগে, যেন কথা পাতিলেই চকুৰ পানী ওলাই আহিব। কথাবোৰ এটা বেয়া সপোন হোৱা হলে মই সকলোবোৰ আগৰ দৰে হোৱালৈ অপেক্ষা কৰি আছো। দেউতা,
মই অলপ ওলাই যাওঁ। কলৈ যাবি? এনেই বহুত দিনৰ মূৰত মনটো ভাল লাগিছে, অলপ ফুৰি আহিবলৈ মন গৈছে। যা, ওলাই গ'লে মনটো ভাল লাগিব, সোনকালে আহিবি কিন্তু। ঠিক আছে, আহিছোঁ। মই তোমাৰ কাৰণে যি অনুভৱ কৰোঁ তুমিও কৰানে? মানে? মানে প্ৰতিটো সময়তে মই তোমাৰ কথা ভাবোঁ। এই যে তোমাক লগ পালোঁ, ঘৰলৈ যোৱাৰ পিছত বহুত মনত পৰি থাকে। এনেকুৱা লাগি থাকে আকৌ কেতিয়া লগ পাম, আকৌ কেতিয়া দেখা পাম। তোমাৰো তেনেকুৱা হয়নে? তোমাৰ মনৰ কথা বুজিলোঁ। তোমাৰ কথা ভাবি থাকিলে মোৰ জানো কাম চলিব। কিন্তু মই তোমাক বহুত ভাল পাওঁ, তোমাক হেৰুৱাৰ কথা মই ভাবিবই নোৱাৰোঁ। সঁচানে? সঁচাকৈ তুমি মোক ইমান ভাল পোৱা? ভাল পাওঁ বাবেইতো তোমাক মই এনেকৈ লগ কৰিব আহোঁ। কিন্তু কিয় নাজানো, যেতিয়াই তুমি মোৰ ওচৰৰ পৰা আঁতৰি যোৱা, মোক অলপ গুৰুত্ব কমকৈ দিয়া, মোৰ মনটো বৰ বেয়া লাগে। তেতিয়া এনেকুৱা অনুভৱ হয় তুমি জানো মোক সঁচাকৈ ভাল পোৱা। তেনেকুৱা একো নহয়, মই কামত ব্যস্ত থাকোঁ কাৰণেহে তোমাক ফোন কৰা নহয়। চাওঁ এইফালে চোৱা। কেতিয়াবা স্মৃতিবোৰ ৰোমন্থন কৰিও ভাল লাগে। বিয়াৰ আগলৈকে ভাবিছিলোঁ স্বামীৰ ওচৰত থাকিলে, তেওঁৰ লগত থাকিলে মই সুখী হ'ম, বহুত সুখী হ'ম। কিন্তু এতিয়া দেখোন মই বহুত বেছি অকলশৰীয়া অনুভৱ কৰিছোঁ। এতিয়া আৰু এইবোৰ কথা ভাবি একো লাভ নাই, বেছিকৈ মনটো বেয়াহে লাগিব। আচ্ছা তই মান্তি কৰিলিনে প্ৰিয়াক? চা, সময় কিন্তু বহুত কম আছে, সোনকালে কৰ, নহ'লে কিন্তু প্ৰজেক্ট বেলেগৰ হাতত গুচি যাব পাৰে। মই চেষ্টা কৰিছোঁ, তাই কিন্তু মান্তি হোৱা নাই। কি? তাৰমানে তই কি ক'ব বিচাৰিছ? মই প্ৰজেক্টটো বেলেগৰ হাতত দি দিওঁ? অলপ ৰাখকচোন, মই ফোন কৰি আছোঁ।
হয় ঠিক আছে মই কৰি আছো। অলপ ৰাখকচোন মই ফোন কৰি আছো। উত্তর দিয়া নাই যে চাওক মই আপোনাক চিনি পোৱা নাই এনেকৈ অচিনাকিক ডিষ্টার্ব কৰাটো ভাল কথা নহয় নাটৰ হক তো হৈছে কি তো কিয় এনেকুৱা কৰি আছো আপুনি কিয় বুজা নাই মই আপোনাক চিনি পোৱা নাই এই সময়ত কোন আহিল প্ৰিয়া আহিল চাগে বৰুণ বহুত দিন হল তহঁতৰ খবৰ লোৱা নাই সেইকাৰণে ভাবিলোঁ তোৰ আৰু তোৰ পত্নীৰ খবৰ লৈ যাওঁ প্ৰিয়া ঘৰত নাই হা কি প্ৰিয়া ঘৰত নাই শ্বিট আচ্ছা কলৈ গৈছে ওলাই গৈছে কেতিয়া আহিব নাজানো আচ্ছা তই মান্তি কৰিলি নে প্ৰিয়াক চা সময় কিন্তু বহুত কম আছে সোনকালে কৰ নহ'লে কিন্তু প্ৰজেক্ট বেলেগৰ হাতত গুচি যাব পাৰে মই চেষ্টা কৰিছোঁ তাই কিন্তু মান্তি হোৱা নাই কি তাৰমানে তই কি ক'ব বিচাৰিছ মই প্ৰজেক্টটো বেলেগৰ হাতত দি দিওঁ অলপ ধৈৰ্য ধৰ সোনকালে কিবা এটা কৰিব লাগিব কৰিম নহয় কৰ সময়ত যদি নহয় পিছত মোক দুখ নিদিবি মোৰ ওচৰত বহুত মানুহ আহিছে প্ৰজেক্টৰ কাৰণে আণ্ডাৰষ্টেণ্ড বৰ বেয়া লাগিল থাকি ঠাইখিনিত ঘৰখনলৈ বৰ মনত পৰিল আধাতে এৰি গুচি আহিলোঁ আচ্ছা ৰচোন তই ইমান টেনশ্যনত কথাখিনি ক'লি যে ঐ ঘৰত একো হোৱা নাইতো তোৰ কিবা হৈছে নেকি ভাইটি তোৰ মাতটো কিয় ইমান বেলেগ লাগিল ঐ ঐ তই ঠিকে আছনে গা চা বেয়া নেকি তোৰ নহয়তো কিয় সুধিলি
অকলে ফোন এটা কৰিব পৰা হলে ভাল আছিল। হেল্ল' ভাইটি। দাদা, ইমান দিনে তই ক'ত আছিলি? তোক ফোন কৰি কৰি মই ভাগৰি গৈছো। বৌকো ফোন কৰিছিলো তোৰ খবৰ ল'বলে, কিন্তু বৌয়ে ফোনটো ৰিচিভ নকৰিলে, ব্যস্ত আছিল চাগে। কিন্তু তই ইমান দায়িত্বহীন কেনেকৈ হ'ব পাৰিলি? আমি কিমান চিন্তাত আছো তই জাননে? মানিছো তই ঘৰত নাই, কিন্তু তই সেই বুলি আমাৰ খবৰ ল'বলৈ এটা সময় নাইনে? আমি কি পৰিস্থিতিত আছো তই জান? ভাইটি, মোক ভুল নুবুজিবিচোন, ময়ো বহুত চিন্তাত আছিলোঁ। আচলতে বিজনেছৰ কামত বহুত ভিতৰুৱা ঠাই এখনত থাকিবলগীয়া হৈছিল, নেটৱৰ্কো নাছিল, ফোন কৰিম বুলিও কৰিব পৰা নাছিলোঁ। বৰ বেয়া লাগিল থাকি ঠাইখিনিত, ঘৰখনলৈ বৰ মনত পৰিল, আধাতে এৰি গুচি আহিলোঁ। আচ্ছা ৰচোন, তই ইমান টেনশ্যনত কথাখিনি ক'লি যে, ঐ ঘৰত একো হোৱা নাইতো, তোৰ কিবা হৈছে নেকি? ভাইটি, তোৰ মাতটো কিয় ইমান বেলেগ লাগিল? ঐ ঐ, তই ঠিকে আছনে? গা চা বেয়া নেকি তোৰ? নহয়তো, কিয় সুধিলি? বুজিছোঁ দে, তাৰমানে তোৰ মনটো বেয়া ন? এইৰ লগত কিবা লাগিলি চাগে, তোৰ মাতটো শুনিয়ে মই বুজি পাইছো। নহয় অ, বতৰটো সলনি হৈছে যে, তাতে আৰু এইকেইদিন কামৰো প্ৰেছাৰ বহুত। বাৰু সেইবোৰ বাদ দে, তোৰ ক বিজনেছ কেনেকুৱা চলিছে? ইমান ডাঙৰ বিজনেছমেনৰ লগত কাম কৰিবলৈ পাইছ, তাতে আৰু তোৰ শহুৰ হয়, মৰম চেনেহৰ মাজেৰে কামবোৰ শিকিবলৈ পাইছ, তোৰ এই ভাগ্য দে। এৰা, এইখনে মোৰ ভাগ্য, মৰম চেনেহবোৰো যেন আজি অৰ্থহীন হৈ পৰিলে। মানে এতিয়াতো তোমাৰ চাকৰিটোও নাই, আৰু যি দেখিছো, বিজনেছৰ দায়িত্ব চম্ভালিব পৰাকৈ তোমাৰ ক্ষমতা আৰু যোগ্যতাও নাই। সেয়ে সুধিছো, আগলৈ কি ভাবিছা? নে এনেকৈ ঘৰ যোৱা হৈ গোটেই জীৱন মোৰ উপাৰ্জনেৰে কটোৱাৰ প্লেনিং কৰিছা? দাদা, হেল্ল' হেল্ল' দাদা, হেল্ল' দাদা, শুনিছেনে? অঁ ভাইটি, কি হ'ল, একো নোকোৱা হৈ গ'লি যে?